আপোনালোক সকলোকে স্বাগতম জনাইছো আৰু এই মুহূৰ্তত আন এটা বিগ ব্ৰেকিং নিউজ দিবলৈ বিচাৰিছো কিয়নো লক্ষীমপুৰৰ যিগৰাকী এএছপি আছিল অৰ্থাৎ এডিশ্যনেল এছপি আছিল ৰুণা নেওগৰ অডিঅ' বাৰ্তা ভাইৰেল হৈছিল আৰু তাৰ পাছতে কেইবাটাও প্ৰশ্ন উত্থাপিত হৈছিল বিশেষকৈ এতিয়া তেওঁক বদলি কৰা হৈছে কিন্তু এই মুহূৰ্তৰ আটাইতকৈ এটা ডাঙৰ প্ৰশ্ন যে প্ৰিভেনশ্যন অফ কৰাপশ্যন এক্টত আহিব নেকি ৰুণা নেওগ কিয়নো তেওঁ অপৰাধ বিশেষকৈ তেওঁ কোৱা তথ্য অনুসৰিয়ে তেওঁ অপৰাধীৰ সৈতে কথা পাতিছিল কিয় কথা পাতিছিল অপৰাধীৰ সৈতে এগৰাকী আৰক্ষী বিষয়া হৈ তেওঁ কিয় কথা পাতিছিল আৰু সেইবাবে জি পি সিঙে হওক বা অসম আৰক্ষীয়ে হওক তেওঁলোকক লৈ এটা প্ৰশ্ন উত্থাপিত হৈছে যে প্ৰিভেনশ্যন অফ কৰাপশ্যন এক্টত আহিব নেকি ৰুণা নেওগ এই মুহূৰ্তত ভিডিঅ' ৱালত আমি জনাব বিচাৰিছোঁ সেই বিস্তৃত খবৰ জোনমনিৰ মৃত্যুক লৈ আই পি এছ ভায়োলেট বৰুৱাৰ মহা বিস্ফোৰণ আই পি এছ ভায়োলেট বৰুৱাই মহা বিস্ফোৰণ ঘটাইছে জোনমনিৰ মৃত্যুক লৈ অপৰাধীৰ সৈতে নৰম স্থিতিৰ বাবে বদলি হ'ল নেকি ৰুণা নেওগ এই প্ৰশ্ন এতিয়া সৃষ্টি হৈছে কিয়নো অপৰাধী বিশেষকৈ এ পি এছ বিষয়াগৰাকীয়ে কোৱা অনুসৰিয়ে যে এগৰাকী অপৰাধীৰ সৈতে তেওঁ কথা পাতিছিল তেওঁ কৈছিল থানাৰ ওচৰত তুমি আহি নাথাকিবা নহ'লে আৰক্ষীক মানুহে প্ৰশ্ন কৰিব কিন্তু কিয় ক'লে তেওঁ যদি অপৰাধীক হয় তেন্তে গ্ৰেপ্তাৰ কিয় নকৰিলে আৰু সেইবাবেই প্ৰশ্ন উত্থাপিত হৈছে যে প্ৰিভেনশ্যন অফ কৰাপশ্যন এক্টত আহিব নেকি এ পি এছ বিশেষকৈ এডিশ্যনেল এছ পি ৰুণা নেওগ এই কোটিটকীয়া প্ৰশ্ন এতিয়া উত্থাপিত হৈছে বিশেষকৈ ভায়োলেট বৰুৱাও তেনেধৰণৰ কিছুমান মন্তব্য দিছে যে বিষয়াগৰাকী হয়তো অপৰাধীৰ সৈতে কথা পাতি থকাৰ বাবে ট্ৰেঞ্চফাৰ হৈছে বা বদলি হৈছে আৰু অপৰাধীৰ সৈতে কোনো এগৰাকী বিষয়া যাতে জড়িত থাকিব নোৱাৰে তাৰ বাবেই অসম আৰক্ষীয়ে এনে কিছু আৰক্ষীক বদলি কৰিছে বুলি আই পি এছ বিষয়াগৰাকীয়ে মন্তব্য কৰিছে অডিঅ' বাৰ্তাত ভাইৰেল হৈছিল এ পি এছ ৰুণা নেওগৰ কিছু কথোপকথন বিশেষকৈ হাছিনা বেগম যিগৰাকী হাছিনা বেগম আছিল এছ আই জোনমনিৰ আভাৰ মূল চ'ৰ্চ সেইগৰাকী হাছিনা বেগমক এ পি এছ বিষয়া এডিশ্যনেল এছ পি ৰুণা নেওগে কিছু ভাবুকি দিছিল বিশেষকৈ তেওঁ কৈছিল যে আৰক্ষী থানাত আহি থাকিব নালাগে সংবাদ মাধ্যমৰ ওচৰত মন্তব্য দিব নালাগে কিয়নো তোমাৰ বিৰুদ্ধেও কেইবাটাও গোচৰ আছে তোমাক আমি গ্ৰেপ্তাৰ কৰিব লাগে তেন্তে এ পি এছ ৰুণা নেওগ তুমি কিয় ইমান দিন গ্ৰেপ্তাৰ কৰা নাই আৰু সেইবাবে প্ৰশ্ন হৈছে যে প্ৰিভেনশ্যন অফ কৰাপশ্যন এক্টত আহিব নেকি এ পি এছ বিষয়া ৰুণা নেওগ এই মুহূৰ্তত আমি ভিজুৱেলছ দেখুৱাইছোঁ কি কৈছিল এই আই পি এছ বিষয়া ভায়োলেট বৰুৱাই ঘটনা সংক্ৰান্তত পৰৱৰ্তী পৰ্যায়ত যিখিনি কাৰ্য হৈছে যে এনেকুৱা বহুত ধৰণৰ এফ আই আৰ লজ হৈছে বিভিন্ন জেগাত জেগাত জখলাবন্ধা আৰক্ষী থানাত বা এইফালে লখিমপুৰত হৈছে তাৰপিছত পুলিচ বিষয়াসকল বদলি হৈছে হেডকোৱাৰ্টাৰ পুলিচ হেডকোৱাৰ্টাৰ ক্লজ কৰা হৈছে নহয় এইটো এইটো এখন জেগাত যেতিয়া মানে বিভিন্ন বিষয়ত থৰলি এনকোৱাৰী ইনভেষ্টিগেশ্যন কৰিব লাগে চি আই ডি বিভাগে চি আই ডি হ'ল এটা ইম্পাৰ্চিয়েল এটা মানে হেৰি বিভাগ তেওঁলোকে ইম্পাৰ্চিয়েলি ইনভেষ্টিগেশ্যনটো কৰিব বিচাৰে সেইকাৰণে তেখেতসকলে এনেকুৱা কথাও আছে যে তাত লোকেল পুলিচ অফিচাৰসকল থাকিলে বা যিসকল অলৰেডি আছে ঘটনাৰ সময়ত তেওঁলোকে থাকিলে কিবা ৰেকৰ্ড মেনিপুলেট হ'ব পাৰে টেম্পাৰিং হ'ব পাৰে সাক্ষীবাদী মানে হেৰি হ'ব পাৰে মানে ইনফ্লুৱেঞ্চড হ'ব পাৰে বা থ্ৰেটেন হ'ব পাৰে সেইকাৰণে বোধহয় এনেকুৱাবিলাক ব্যৱস্থা তেওঁলোকে লৈছে এইটো বিভাগীয় এইটো কোনো অনিয়মিক কথা নহয় এইটো নিয়মৰ কথা এইটো তেনেকুৱা কৰেই সাধাৰণতে আৰু কেতিয়াবা এনেকুৱাও হয় হিউমেন ৰাইটছৰ কেছবিলাক ল'লেও এখন ডিষ্ট্ৰিক্টত যদি ঘটনাটো হয় সেইখন ডিষ্ট্ৰিক্টৰ অফিচাৰে সেইটো ইনভেষ্টিগেশ্যন নকৰে বেলেগ এখন ডিষ্ট্ৰিক্টৰ অফিচাৰে কৰে যাতে তেখেতে কোনো ফেভৰেটিজম বা নেপটিজিম এনেকুৱা বা সাক্ষীবাদী ইনফ্লুৱেঞ্চ বা ধমকিয়াব এনেকুৱা নোৱাৰে কিন্তু এইটো এটা নিয়মৰ ভিতৰতে পৰে কিন্তু গোটেই ঘটনাটো এটা পাব্লিকে অকণমান বেছি নজৰ দি আছে